Kokrajharao cultural heritage and conversation of artifacts ni museum ni sel saurane haba phari ladang BTC Museum and Archaeology Bifanni Banjanya Kokrajharao cultural heritage and conversation of artifacts in museum haba phari ladang Kokrajhar sorni Sakati Dimulgao thanai planetarium ni conference holao be haba phari ko khumfunai jadang Kungfung zanai be haba phari jorokhai cultural heritage and conversation of artifacts ni sayone guare sauralene jai Mokona Ganangi Behaba Pario Gubun Gubun Poresali Poresali Maperni, Gabang Poresula Poresuli Pra Bahagaladan. Lugasena Haba Pariona Alasi Mohori, Bahagaladan. BTC ni inserts, Principal Secretary, Noren Sandro Busmataria. Exactly, no, I mean, discuss at a loisu, Tamane Museum Archaeology, Bihoya Tamanamar, Yate BTR area. Etiyalike iman knowledge amar spread hua nai aru etu museum subject aru archaeology subject or bikhoy ami bikheke na jano amar year jiman student ase ami college bilagoto anibo parana he bilak subject tu hetu kane ami eta awareness type mane jate ami tamne upcoming students bilako jiman paru basic mane eta information dibo paru hekhini দেখা গৈছে কোকৰাজৰ ভিতৰত প্লেনেটৰিয়াম ফ্ৰম সাইড সেন্টাৰ অপৰেশ্যন হোৱা নাই কাৰণ তো হেতুৱে আমাৰ তাৰ মানে মেচিনৰী ইস্যু এটো তাৰ মানে আমি যেতিয়া ইনগৰেশ্যন কৰিলোঁ 2020 এতিয়া তো চলি আছিলে তেতিয়া ঠিকে চলিলে আমি চলাই আছিলোঁ ষ্টুডেন্ট বিলাকক মাতি আমি ফ্রি শো দেখালোঁ হেইখিনতে মানে কি হল আমি টিকেট সিকেট রেডি কৰোতে মানে 10 দিনমান তেনেকে গ্যাপ হৈ থাকোতে কি হল এটা মেশিনারি এটা অলপ ইস্যু হৈছিলে মানে সিস্টেম তোতে মানে প্রবলেম হৈছিলে এই কারণে আমি জুন ইঞ্জিনিয়ার বা জি ইনফোভিশন এটা হেৰিটো কোম্পানিটো তেওঁলোক হেৰি কৰিলু ইন্টিমেট কৰিলু যে আমাৰ এনেকে প্রবলেম তো হৈ আছে আপোনালোকে আহক আহক এইখিনি সময়তে তেন কি হল কোভিড আহিলে কোভিডত গোটেই লকডাউন হৈ গ'ল তেওঁলোকে আহিব নোৱাৰে এতিয়া তেওঁলোকে আহিবলৈ ভয় কৰে বা হেৰি বিলাকতো গোটেই কমিউনিকেশ্যন মানে হেৰি ডিছকানেক্ট হোৱা নিচিনা হৈ গ'ল তেনেকৈ বহুত দিন আমাৰ গুচি গ'ল হ'লেও আমি ৰিকুৱেষ্ট কৰি কৰি তেওঁলোকক এটা সময়ত মানে যেতিয়া অলপ কোভিডৰ লকডাউনটো ৰিলেক্স হৈছিলে তেতিয়া আমি মাতি পেলাই তেওঁলোকক ঠিক কৰালোঁ এইটো ঠিক হৈ গ'ল ঠিক আছে আকৌ ছেকেণ্ড ৱেভটো আহি গ'ল তেনেকৈ ছেকেণ্ড ৱেভ আহোঁতে আকৌ হেৰি হৈ গ'ল আমাৰ ইলেক্ট্ৰিফিকেশ্যন এটা প্ৰব্লেম হৈছিলে আমি তাৰমানে বিলটো বহুত বেছি হৈ যায় ইয়াতে মান্থলি 50,000 ওপৰত গুচি যায় বিলটো এতিয়া এপিডিচিলে তাৰমানে কনচিডাৰ নকৰে তেওঁলোকে যদি মানে মান্থলি মান্থলি তেওঁলোকে বিলটো বিচাৰে সেইটো আমি দিব নোৱাৰিলোঁ এইটো গভৰ্ণমেণ্টৰ পৰা আমাৰ পইচা আহোঁতে এটা বছৰ লাগি যায় তেওঁলোকে এনুৱেলিহে ফাণ্ডটো দিয়ে গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্টৰ পৰাই অহা হেৰি পইচাবিলাক সেইটো মানে দিব নোৱাৰাৰ কাৰণে অলপ ডিছকানেক্ট কৰোঁতে মেচিনটো আমি চলাবলৈ নোৱাৰিলোঁ মেচিন চলাব নোৱাৰাৰ কাৰণে আকৌ বেলেগ এটা ইছ্যু আহি গ'ল সেই মেচিনটো মানে ছিষ্টেমটো ঠিক হৈ গ'ল আকৌ প্ৰজেক্টৰ কিবা কিবি সেইবিলাক ইছ্যুটো আহি গ'ল সেইটো অহাৰ কাৰণে আকৌ কোভিডটোতো আহি গ'ল আকৌ তেওঁলোকৰ ইনফৰ্মেশ্যনৰ মানুহবিলাকক মাতোঁতে মাতোঁতে এটা বছৰ লগাৰ নিচিনা তেওঁলোকে মাতিলেও নাহে তেনেকৈ ইমান সহজ হয় কাৰণ তেওঁলোকে মুম্বাই বেংগালোৰৰ পৰা আহে তেওঁলোকৰ হেৰিবিলাকৰ অফিচিয়েল কিছুমান হেৰি থাকে বহুত তেওঁলোকে ব্যস্ত থাকে আমি বহুত ৰিকুৱেষ্ট কৰি কৰি মেইল পঠাওঁ কিবা কৰোঁ লেটাৰ দিওঁ তেনেকৈ মানে মাতি আনি পেলাই এইটো এতিয়া অকে হৈ গ'ল দেন লাষ্ট আকৌ এতিয়া হেৰি কি হ'ল প্ৰজেক্টৰ প্ৰজেক্টৰটো এটা ঠিকে আছে দুটা ডুৱেল প্ৰজেক্টৰ আমাৰ শ্ব'টো হয় এটা হ'লেই নহয় এটা প্ৰজেক্টৰ ঠিকে আছে এটা প্ৰজেক্টৰ বেয়া হৈ আছে আকৌ সেইটো ইছ্যু এতিয়া মই গভৰ্ণমেণ্টলৈ হেৰিটো লিখিছোঁ ইনফৰ্মেশ্যন দিছোঁ যে মানে আমাক অলপমান পইচা লাগে প্ৰজেক্টৰ তাৰমানে এক্সপায়াৰী হেৰিটো হৈ গ'ল তাৰমানে তাৰ ৱাৰেণ্টি পিৰিয়ডটো গুচি গ'ল সেইকাৰণে আমি তেওঁলোকৰ পৰা ল'ব নোৱাৰোঁ কোম্পানীৰ পৰা ল'ব নোৱাৰোঁ এতিয়া ফ্ৰীকৈ ল'ব নোৱাৰোঁ এতিয়া আমাক ফাণ্ড লগা হৈছে আমি BTC চৰকাৰলৈ ৰিকুৱেষ্ট কৰিলোঁ তেওঁলোকে যদি ফাণ্ড দিয়ে এতিয়া আমাৰ চব অ'কে আছে এতিয়া যদি ফাণ্ড দিয়ে আমি মানে কাইলৈ কিনিব পাৰোঁ তেনেকুৱা অৱস্থা হৈ আছে এইটি কেপাচিটি আছে ৰাণ ষ্টেট নহয় এইটো BTC আমাকে ষ্টেটে আমাকে হেণ্ড অভাৰ কৰিছিলে তাৰপিছত আমাৰ এতিয়া হেৰিত কণ্ট্ৰেকচুৱেল বেচিছত কাম কৰা হেৰি তিনিজন ল'ৰা আছে এজন হয় কিউৰেটৰ হিচাপত আমি ৰাখিছোঁ তেওঁ এষ্ট্ৰফিজিক্সৰ ল'ৰা হয় সেইবিলাক মানে অলপ ছাবজেক্টটো অলপ মানে হেৰি লাগে আৰু মানে মানে চবেইটো চলাব নোৱাৰে আমিও চলাব নোৱাৰোঁ মই বেলেগ এটা হেৰিৰ মানে আমিও চলাব নোৱাৰোঁ টেকনিকেল লাইনৰ মানুহ লাগে চবেই চলাব নোৱাৰে সেইকাৰণে টেকনিকেলৰ মানুহ লাগে আমাৰ ইলেক্ট্ৰিচিয়ান দুজন আছে তেওঁলোকে মানে জানা হৈছে চব সেইবিলাক কৰিব জানা হৈছে আৰু এতিয়া যদি প্ৰজেক্টৰটো আহি যায় তেতিয়া আমি চলাব পাৰোঁ একো প্ৰব্লেম প্ৰজেক্টৰ এইটো এটা প্ৰজেক্টৰ এৰাউণ্ড 20 আছে তাতকৈ ওপৰতে আছে
দুটা প্ৰজেক্টৰ যদি আৰু এটা বস্তুৰ প্ৰব্লেমটো কি হয় এটা প্ৰজেক্টৰ ল'লে আৰু এটা প্ৰজেক্টৰটো মিলিব লাগিব তাৰ গোটেই বস্তুটো মিলিব লাগিব এটা প্ৰজেক্ট আমি যদি কওঁ এতিয়া এটা প্ৰজেক্টৰ বেয়া হৈছে এটা প্ৰজেক্টৰে লৈ আহিম তেনেকৈও নহ'ব আমাক দুটা প্ৰজেক্ট লাগে আৰাউণ্ড 50 লাখ আমাক লাগে নোংঠাঙা সানাই সানাই বেরামনি জেংনিয়াও গগলিদিং নামা যদি নোংঠাঙা সানাই সুনাই দংলা জিঙ্গা সিনাঙ্গো গয়া চিৰাং জিলাৰ বেংথল গেট চাফা কৰিয়াও দায়ে এসআই নিউৰো থেৰাপি চেণ্টাৰ দংছে বে থেৰাপি চেণ্টাৰত নোংঠাঙা গৰ্লৈনে দেহানি সানাই সুনাইকো ফাহামথাই লানে হাগোন বে আথিং সানায়ানো জাগ্রোদং ओमफ्राय জানিয়া এসে সিগাংনিফ্রেন জাখাদং ओमफ्राय बिदिनो गुबुन गुबुन मुलि जाबायदों ओमफ्राय हामाखै दिनैनि ट्रिटमेन्टआनो आं एसे मोजां मोनसिनबाय जेरै सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आइजोफोरनि जेंना खर' सानाय बायदि बेरामखौ फाहामनाय जायो लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों नोंथांमोनहा एएसआई न्यूरोथेरापि सेन्टाराव फाहामथाय लानो गोसो दंब्ला नैबे मबाइल नम्बर 7620160459 नङाब्ला 9476977956 आव थोंजों सुलाद लानो हागोन